প্রিয় ছাত্র ছাত্রীসকল, এইটো ভিডিওৰ জৰিয়তে আমি অনুশীলনী 11.3 দিয়া 3 নম্বৰ প্ৰশ্ন পৰা সমাধান কৰিম। আগৰ ভিডিওত আমি 2 নম্বৰ প্ৰশ্নলৈ সমাধান কৰিছো, তোমালোকে যদি চোৱা নাই সেই ভিডিওটো চাই ল'বা। 3 নম্বৰ প্ৰশ্ন দিছে, এটা আয়তীয় ঘনকৰ ভূমিৰ কালি 180 বৰ্গ চেণ্টিমিটাৰ আৰু আয়তন 900 ঘন চেণ্টিমিটাৰ হলে উচ্চতা নিৰ্ণয় কৰা। আমাক এই প্ৰশ্নটোত এটা আয়তীয় ঘনকৰ আয়তন দিয়া আছে আৰু আমাক ভূমিৰ কালি দিয়া আছে আৰু আমি উচ্চতাটো নিৰ্ণয় কৰিব লাগে। যিহেতু আয়তীয় ঘনকটোৰ ভূমিৰ কালি দিয়া আছে, আয়তীয় ঘনকৰ ভূমিটো হ'ল যে এটা আয়ত আকাৰৰ। ভূমিৰ কালি দিয়া আছে মানে ভূমিৰ কালি, ভূমিটো যিহেতু আয়ত আকাৰৰ, ভূমিৰ কালি হ'ব দিশ পূৰণ প্ৰস্থ। ভূমিৰ কালি দিয়া আছে মানে আমাক দিশ পূৰণ প্ৰস্থ দিয়া আছে। দিশ পূৰণ প্ৰস্থ হ'ব ইয়াতে 180 বৰ্গ চেণ্টিমিটাৰ। চ' তোমালোকে ইয়াতে মন কৰিবা, আয়তীয় ঘনকৰ ভূমিটো হ'ব এটা আয়তাকাৰৰ। যিহেতু ভূমিৰ কালি দিয়া আছে, তাৰ মানে আমাক দিশ পূৰণ প্ৰস্থ দিয়া আছে। আমি লিখিব পাৰোঁ যে দিশ পূৰণ প্ৰস্থ সমান 180 বৰ্গ চেণ্টিমিটাৰ আৰু আমাক আয়তন দিয়া আছে 900 ঘন চেণ্টিমিটাৰ। যিহেতু আমাক উচ্চতা উলিয়াব দিছে, প্ৰথমতে আমি ধৰি লওঁ যে উচ্চতাটো এইচ, ধৰা হ'ল আয়তীয় ঘনকটোৰ উচ্চতা এইচ আৰু আমাক ভূমিৰ কালি দিয়া আছে 180 বৰ্গ চেণ্টিমিটাৰ আৰু প্ৰশ্নত আয়তীয় ঘনকটোৰ আয়তন দিয়া আছে। আয়তীয় ঘনকটোৰ আয়তন হ'ল যে 900 ঘন চেণ্টিমিটাৰ। এতিয়া আমি আয়তীয় ঘনকৰ আয়তনৰ সূত্ৰটো লিখিব পাৰোঁ যে আয়তীয় ঘনকৰ আয়তনৰ সূত্ৰটো হ'ল দিশ পূৰণ প্ৰস্থ পূৰণ উচ্চতা। ইয়াতে আমি দিশ পূৰণ প্ৰস্থৰ সলনি 180 লিখিব পাৰোঁ, যিহেতু আমাক ভূমিৰ কালি দিয়া আছে 180 বৰ্গ চেণ্টিমিটাৰ। ভূমিটো হ'ল যে আয়তাকাৰৰ, আয়তৰ কালি দিশ পূৰণ প্ৰস্থ। দিশ পূৰণ প্ৰস্থৰ সলনি আমি লিখিম যে 180 পূৰণ এইচ। এতিয়া 180টো পূৰণ আছে, ইপিনে নিলে এইটো হৰণ হ'ব, এইচ ইকুৱেল হ'ব 900/180। এইটো আমি কেঞ্চেল কৰিব পাৰোঁ, 00 কেঞ্চেল হ'ল, 18ক আমি 5ৰে পূৰণ কৰিলে আমি পাওঁ 90। এইচৰ মান আমি পালোঁ 5 চেণ্টিমিটাৰ। নিৰ্ণয় উচ্চতা, যিহেতু প্ৰশ্নত আমাক উচ্চতাটো উলিয়াব দিছিলে, উচ্চতাটো হ'ল যে 5 চেণ্টিমিটাৰ, এইটোৱে উত্তৰ। এতিয়া 6 নম্বৰ প্ৰশ্ন, 60 চেণ্টিমিটাৰ ইণ্টু 54 চেণ্টিমিটাৰ ইণ্টু 30 চেণ্টিমিটাৰ মাফৰ এটা খোলা আয়তীয় ঘনকত 6 চেণ্টিমিটাৰ বাহুৰ কিমানটা ঘনক ভৰাব পৰা যাব। আমাক এই প্ৰশ্নটোত এটা আয়তীয় ঘনকৰ দিশ প্ৰস্থ আৰু উচ্চতা দিয়া আছে আৰু সুধিছে সেই আয়তীয় ঘনকটোত 6 চেণ্টিমিটাৰ বাহু দৈৰ্ঘ্যৰ কিমানটা ঘনক ভৰাব পৰা যাব। আমি এটা উদাহৰণৰ সহায়ত এই প্ৰশ্নটো ভালদৰে বুজিবলৈ চেষ্টা কৰোঁ, তাৰপিছত আমি সমাধান কৰিম। ধৰি লোৱা এইটো এটা আয়তীয় ঘনক। এই আয়তীয় ঘনকটোৰ আমি দিশ প্ৰস্থ আৰু উচ্চতাটো জানো, আমি আয়তনটো উলিয়াব পাৰিম। ধৰি লোৱা এই আয়তীয় ঘনকটোৰ আয়তন হ'ল 10 ঘন চেণ্টিমিটাৰ আৰু এইটো এটা ঘনক। এই ঘনকটোৰ আমি দিশ জানো, ধৰি লোৱা এই ঘনকটোৰ আয়তন হ'ল 2 ঘন চেণ্টিমিটাৰ। এতিয়া এনেকুৱা ঘনক আমি এই আয়তনটো কেইটা ভৰাব পাৰিম? চ' আমি এটা ভৰাৰ লগে লগে ইয়াৰে 2 ঘন চেণ্টিমিটাৰ কভাৰ কৰিব, এনেকুৱাকৈ আমি দুটা ভৰালে কিমান হ'ব, 4 ঘন চেণ্টিমিটাৰ কভাৰ হ'ব, 3টা ভৰালে 6 ঘন চেণ্টিমিটাৰ হ'ব, 4টা ভৰালে কিমান হ'ব, 8 ঘন চেণ্টিমিটাৰ হ'ব, আকৌ 5টা ভৰালে কিমান হ'ব, 10 ঘন চেণ্টিমিটাৰ কভাৰ হ'ব। মানে আমি কি কৰিব পাৰিম, এনেকুৱা যদি ঘনক আমি আয়তীয় ঘনকটোত ভৰাব বিচাৰোঁ, তেতিয়াহ'লে আমি কেইটা ভৰাব পাৰিম, আমি 5টা ভৰাব পাৰিম। আমি যদি শ্বৰ্টকাট কৰোঁ কেনেকুৱাকৈ কৰিব পাৰিম, চোৱা এই আয়তীয় ঘনকটোৰ আয়তন কিমান, 10 ঘন চেণ্টিমিটাৰ। 10 ঘন চেণ্টিমিটাৰক আমি কি কৰিম, এই ঘনকৰ আয়তনেৰে হৰণ কৰিম। ঘনকৰ আয়তনটো কিমান, 2 ঘন চেণ্টিমিটাৰ, 2ৰে হৰণ কৰা, হৰণ কৰিলে আমি কিমান পাম, 5। চোৱা এনেকুৱা ঘনক আমি ইয়াতে 5টা ভৰাব পাৰিম। একেধৰণতে আমি প্ৰশ্নটো সমাধান কৰিম। প্ৰথমতে আমি আয়তীয় ঘনকটোৰ আয়তন উলিয়াই ল'ম, তাৰপিছত আমি ঘনকটোৰ আয়তন উলিয়াই ল'ম। উলিয়াই লৈ আয়তীয় ঘনকৰ আয়তনক আমি ঘনকৰ আয়তনেৰে হৰণ কৰিম। হৰণ কৰি আমি যিমান পাম সেইকেইটাই ঘনক আমি এই আয়তীয় ঘনকটোত ভৰাব পাৰিম। যিহেতু
আয়তীয় ঘনকটো দিক প্রস্থ আর উচ্চতা দিয়াই আছে আমি আয়তীয় ঘনকটোর আয়তন উলিয়াব পাৰিম আয়তীয় ঘনকটোর আয়তন হল দিক পূরণ প্রস্থ পূরণ উচ্চতা এল ইনটু বি ইনটু এইচ দিক প্রশ্ন দিয়া আছে 60 সেন্টিমিটার প্রস্থ 54 সেন্টিমিটার আর উচ্চতা 30 সেন্টিমিটার এই ঘন সেন্টিমিটার হব এতিয়া এইকেইটা সংখ্যা পূরণ করলে আমি পাও 972 00 ঘন সেন্টিমিটার এইটো হল আয়তীয় ঘনকটোৰ আয়তন এতিয়া আমি ঘনকটোৰ আয়তন উলিয়াম ঘনকৰ আয়তনৰ সূত্ৰটো হল এল কিউব এল মানে বাহুৰ দিক আমাক দিয়া আছে 6 সেন্টিমিটার এতিয়া হ'ব 6 কিউব 6ক ঘন কৰিলে আমি পাওঁ 216 মানে 216 সেন্টিমিটার কিউব এইটো হল ঘনকটোৰ আয়তন এতিয়া আমি আয়তীয় ঘনকৰ আয়তনক ঘনকৰ আয়তনেৰে হৰণ কৰিলে কিমানটা ঘনক হৰাব পাৰিব আমি তাৰে সংখ্যাটো পাম এতেকে মুঠ ঘনক হৰাব পৰা যাব আয়তীয় ঘনকৰ আয়তনটো হ'ল 972 00 আৰু ঘনকৰ আয়তনটো হ'ল 216 ইয়াতে আমি হৰণ কৰি চাওঁ 972 00 এইটো হৰণ কৰোঁ 216 ফৰৰে ইনটু কৰিলে আমি পাওঁ 864 এইটো পালোঁ 450 এইটো হ'ব 450টা মানে 450টা ঘনক এই আয়তীয় ঘনকটোত ভৰাব পৰা যাব এইটোৱে উত্তৰ এতিয়া 5 নম্বৰ প্ৰশ্ন 6 মিটাৰ ব্যাস আৰু 21 মিটাৰ গভীৰতাৰ গাঁত এটা খান্দিলে কিমান ঘনমিটাৰ মাটি ওলাব চ' এই প্ৰশ্নটোত এনেকুৱাকৈ সুধিছে ধৰি লোৱা এইটো এটা গাঁত এই গাঁতটোৰ ব্যাস দিয়া আছে 6 মিটাৰ আৰু গাঁতটোৰ গভীৰতা দিয়া আছে 21 মিটাৰ ইয়াৰে গভীৰতা দিয়া আছে 21 মিটাৰ চ' গাঁতটো কি আকাৰৰ গাঁতটো হ'ল এটা চুঙা আকৃতিৰ যিহেতু এইটো এটা চুঙা এই চুঙাটোৰ ব্যাস আমাক দিয়া আছে 6 মিটাৰ আৰু চুঙাটোৰ গভীৰতা আমাক দিয়া আছে 21 মিটাৰ চুঙাটোৰ আয়তন যিমান হ'ব সেইখিনি পৰিমাণৰ মাটি গাঁত খান্দিলে ওলাব যিহেতু ইয়াতে ব্যাস দিয়া আছে ব্যাসৰ পৰা আমি ব্যাসাৰ্ধটো উলিয়াই দিম ব্যাসাৰ্ধ মানে আৰ আৰু এইচৰ মান হ'ব 21 আৰু চুঙাটোৰ আমি আয়তন উলিয়াব পাৰিম চুঙাৰ আয়তনৰ সূত্ৰটো হ'ল যে পাই আৰ স্কুৱেৰ এইচ এই সূত্ৰটোত আমি মানবোৰ বহুৱাই দিলে আমি চুঙাটোৰ আয়তন পাম চুঙাটোৰ আয়তন যিমানে হ'ব সিমানখিনিয়ে মাটি গাঁত খান্দিলে ওলাব প্ৰথমতে আমি লিখি লওঁ যে দিয়া আছে ব্যাস আমাক ব্যাস দিয়া আছে 6 মিটাৰ ব্যাসৰ পৰা আমি ব্যাসাৰ্ধ উলিয়াব পাৰোঁ ব্যাসাৰ্ধ মানে আৰ ব্যাসাৰ্ধ ব্যাসৰ আধা হয় এইটো 6/2 6/2 মানে 3 মিটাৰ আৰু চুঙাটোৰ গভীৰতা গভীৰতাটো আমি উচ্চতা বুলি ধৰিছোঁ গভীৰতাটো এইচ এইচ হ'ব ইয়াতে 21 মিটাৰ এতিয়া আমি গাঁতটোৰ আয়তন উলিয়াম যিহেতু গাঁতটো চুঙা আকৃতি চুঙাৰ আয়তন হ'ল পাই আৰ স্কুৱেৰ এইচ ইয়াতে পাই ঠাইত আমি বহুৱাব পাৰোঁ 22/7 আৰ যিহেতু স্কুৱেৰ আছে আৰ আমি দুবাৰ লিখিম আৰৰ মান হ'ল 3 আমি দুবাৰ লিখিম কাৰণ ইয়াতে স্কুৱেৰ আছে এইটো এনেকুৱাকৈ লিখিব পাৰি 3×3 আৰু এইচৰ মান আছে 21 এইটো কেঞ্চেল কৰিব পাৰোঁ 7×3 21 এতিয়া এইখিনি আমি পূৰণ কৰিম 3×3 9 9×3 27 27 আৰু 22 পূৰণ কৰি চাওঁ এইটো পালোঁ 594 ঘন মিটাৰ মানে গাঁতটো খান্দিলে ইমানখিনি পৰিমাণৰ মাটি ওলাব এইটোৱে উত্তৰ এতিয়া 6 নম্বৰ প্ৰশ্ন এটা আয়তীয় ঘনক আকৃতি টেংকিত প্ৰতি মিনিটত 40 লিটাৰকৈ পানী ভৰোৱা হৈছে যদি টেংকিটোৰ আয়তন 54 ঘন মিটাৰ হয় তেন্তে খালী টেংকিটো কিমান ঘণ্টাত পূৰ্ণ হ'ব আমাক এই প্ৰশ্নটোত এটা আয়তীয় ঘনক আকৃতিৰ টেংকিৰ আয়তন আমাক দিয়া আছে যে টেংকিটোৰ আয়তন 54 ঘন মিটাৰ আৰু প্ৰশ্নত দিছে যদি প্ৰতি মিনিটত 40 লিটাৰকৈ পানী ভৰোৱা হয় তেতিয়াহ'লে সেই টেংকিটো পূৰ কৰিবলৈ কিমান সময় লাগিব প্ৰথমতে আমি টেংকিটোৰ ধাৰণ ক্ষমতা উলিয়াই লওঁ যিহেতু টেংকিটোৰ আয়তন দিয়া আছে আয়তনটো 54 ঘন মিটাৰত দিয়া আছে আমি 54 ঘন মিটাৰক লিটাৰত প্ৰকাশ কৰিব পাৰিম আমি জানো যে 1 ঘন মিটাৰত 1000 লিটাৰ আমি প্ৰথমতে টেংকিটোৰ ধাৰণ ক্ষমতা মানে কেপাচিটিটো উলিয়াই লওঁ
তাৰ পিছত আমি 40ৰে হৰণ করিলে যেটো প্ৰতি মিনিটত 40 লিটাৰ পানী ভৰাব পাৰি আমি যদি 40ৰে হৰণ কৰি দিও তেতিয়া হলে আমি মুঠ সময়খিনি পাম দিয়া আছে টেংকিটোৰ আয়তন টেংকিটোৰ আয়তন আমাক দিছে 54 ঘন মিটাৰ আমি জানো যে 1 ঘন মিটাৰ সমান সমান 1000 লিটাৰ আমি ঘন মিটাৰক লিটাৰ প্ৰকাশ কৰিবলৈ হলে 1000ৰে পূৰণ কৰিব লাগিব আমি 54ক 1000ৰে পূৰণ কৰিলে এটা আমি লিটাৰত পাম এটা 54 ইয়া যেতো তিনিটা শূন্য আছে ইয়াতে তিনিটা শূন্য বহিব এটো হল 54000 লিটাৰ মানে টেংকিটোৰ কেপাসিটি হল 54000 লিটাৰ এতিয়া আমি টেংকিটো পূৰ কৰিবলৈ কিমান সময় লাগিব সেইখিনি উলিয়াম টেংকিটো ভৰাবলৈ সময় লাগিব যেহেতু 1 মিনিটত 40 লিটাৰ পানী ভৰাব পাৰি আমাৰ প্ৰশ্ন দিয়া আছে যে যদি 1 মিনিটত 40 লিটাৰকে পানী ভৰাব পাৰি তেতিয়া হলে টেংকিটো ভৰ্তি কৰোতে কিমান সময় লাগিব আমি 40ৰে হৰণ কৰিম 54000ক 40ৰে হৰণ কৰিলে আমি কিমানখিনি মিনিট লাগিব হেতু পাম এটা 00 কেনসেল কৰিব পাৰো 4 into 1, 4, 4 into 3, 12, 20, 4 into 5, 20, I do 0. Ami palo je 1350 into minute. Iti ami minute of jodi khontat prakha koro, titi hale ami 60 re horn kori boligo. Ito 60 re horn kori lo, ito itiya khonta hobo. Yate 0 aru 0 cancel kori pari. Iti ami 3 re cancel kori paro, 3 into 2, 6, 3 into 4, 12, 3 into 5, 15. এটো পালো যে 45/2 ঘন্টা এটা আমি 45 হক 2 রে হরণ করু এটো আমি এনেকুৱা কে লিখিব পাৰো যে 22 এটো ভাগে আছে 1/2 ঘন্টা By ইয়াৰে মিনিংটো আমি এনেকুৱা কে লিখিব পাৰো যে 22 ঘণ্টা আৰু হাফ মানে ইয়াতে 30 মানে 22 ঘণ্টা 30 মিনিট 22 1/2 মানে 22 ঘণ্টা 30 মিনিট মানে টেংকিটো পূৰ কৰিব ইমানখিনি সময় লাগিব এটোৱে উত্তৰ